অসমতেই সংকটত অসমীয়া ভাষা, অন অসমীয়াৰ দপদপনিত অসমীয়াৰ অস্তিত্ব বিপদাপন্ন। অসমীয়া ভাষা কোৱাৰ বাবে হোটেলৰ কৰ্মচাৰীক প্ৰাণে মৰাৰ ভাবুকি, পাঁচ যুৱকৰ বৰ্বৰতাৰ বলি অসমীয়া কৰ্মচাৰী। ঘটনাটো জনোৱাৰ পূৰ্বে প্ৰথমে চাওক কি হৈছিল শনিবাৰে নিশা মহানগৰীৰ ৰাজপথত। আৰক্ষীৰ সন্মুখতেই কাৰ বাহন ভাঙিলে উত্তেজিত লোকে। পাঁচ যুৱকৰ উদ্ভণ্ডালিত অতিষ্ঠ স্থানীয় ললে ৰুদ্ৰৰূপ। হোটেলৰ ভিতৰত ভাষাক লৈ দাদাগিৰি দেখুৱা যুৱকক সোধালে প্ৰচণ্ড স্বৰ। নিশাৰ ৰণক্ষেত্ৰত পৰিণত হ'ল মহানগৰীৰ খ্ৰীষ্টান বস্তি। বিলাসী ৰেষ্টুৰেণ্ট বাৰ্বি হোটেল এণ্ড ফাষ্টফুড নামৰ হোটেলখনত নিশা আহাৰ গ্ৰহণ কৰিবলৈ অহা পাঁচজনীয়া যুৱকৰ দলটোৱে সৃষ্টি কৰিলে উদ্ভণ্ডালি। স্থানীয়ৰ অভিযোগ, সুৰাপান কৰি যুৱকৰ দলটোৱে সৃষ্টি কৰিছিল এই ধৰণৰ পৰিৱেশৰ। উত্তেজিত পৰিৱেশৰ মাজতে সুযোগ বুজি দুই যুৱক পলায়নৰ বিপৰীতে আৰক্ষীয়ে আটক কৰিলে তিনিজন যুৱকক। কিন্তু পুৱালৈ ঘটনাটোৱে ল'লে নতুন মোৰ। ঘটনাৰ বুজ ল'বলৈ যোৱা সাংবাদিকে থানাৰ ভিতৰত নিশা ক্ষতিগ্ৰস্ত যুৱককেইজনৰ থাৰ বাহন আৰু এখন এনফিল্ড বাইকৰ বাহিৰে আটক হোৱা তিনি যুৱক সন্দৰ্ভত নাপালে কোনো ধৰণৰ তথ্য। প্ৰশ্ন উঠিছে, হাই প্ৰফাইল পৰিয়ালৰ পুত্ৰক আটক কৰি বিপাঙত পৰিছে নেকি আৰক্ষী? মাৰপিটৰ ঘটনাৰ তদন্ত নকৰাকৈ কিয় এৰি দিলে আৰক্ষীয়ে? নিশা আটক হোৱা অভিযুক্তক লৈ আৰক্ষীৰ ৰহস্যজনক স্থিতিয়ে বিষয়টোক অধিক গভীৰতালৈ ঠেলি দিছে। কিন্তু অসমীয়াৰ আৱেগক লৈ খেতালি খেলা একাংশৰ এনে কৰ্মকাণ্ড দেখিও কিয় নীৰৱ ভূমিকা লৈছে আৰক্ষীয়ে, তাক লৈ সচেতন মহলৰ মাজত সৃষ্টি হৈছে ব্যাপক প্ৰতিক্ৰিয়া। গুৱাহাটীৰ পৰা সঞ্জয় হাজৰিকাৰ ৰিপৰ্ট, প্ৰথম খবৰ।